এই ডিজাইনটো যে মই দিছিলোঁ ৱাও বহুত ধুনীয়া দেই হাই গাইজ ৱেলকাম বেক টু মাই চেনেল ফ্ৰেণ্ড জোৰণৰ আৰু এটা পাৰ্ট আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম যিহেতু মই লাষ্ট মিডুস্মিতাৰ এটা জোৰণৰ পাৰ্ট দিছিলোঁ আৰু তাতে আপোনালোকে বহুত মৰম দিয়াৰ বাবে থেংক ইউ ছ' মাছ আৰু আজি এটা পাৰ্ট আছে মানে কি বস্তু উঠিলে তাইৰ আৰু তাই যে লাখ টকীয়া কৈ থাকে আপোনালোকে প্লিজ চিৰিয়াছলি নল'ব তাই এনেই ধেমালি কৰি থাকে ছোৱালীজনী বহুত ভাল হয় তাই এনেই ধেমালি কৰি থাকে আপোনালোকে প্লিজ চিৰিয়াছলি নল'ব তাইৰ মনৰ কথাখিনি বুজিব ট্ৰাই কৰক আৰু আজি ভিডিঅ'টো চাব কি দিলে গোটেই আনবক্সিং কৰি দেখুৱাম লাষ্টলৈকে আৰু যদি আপোনালোকে মোৰ পেজত চাই আছে প্লিজ ফ'ল' কৰিব আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব তো ভিডিঅ'টো চাই থাকিব জুৰুন আৰু মইতো আজি মই এইটো প্ৰফেশ্যনেল ব্লগাৰ হয় ব্লগ কৰিবই পৰা নাই কিন্তু কাকলিবাৰ ভিডিঅ'টো চাব আপোনালোকে আৰু আশীৰ্বাদ কৰি থাকিব আমাক মোবাইল আনবক্সিং কৰি দিয়া এইটো আনবক্সিং কৰোঁ কৰা থেংক ইউ মিষ্টাৰ ৰাজ মিষ্টাৰ ৰাজে দিছে বাহ কি আজি আহিব পৰা নাই যে ৰবা মোক খুলি দেখাই দিওঁ তোমালোকে এইটো শিলত টুকুৰা থাকা বুলি ভাবিবা ন সঁচাকৈ বোলে শিলত টুকুৰা ওলাল মোৰ নহ'লে সন্মান গোটেই যাব নাই এনেই ঠুকাইছোঁ স্পেচিয়েল গিফ্ট খুলি দিওঁ নে মোবাইলটো দিছে কিন্তু এতিয়া একেলগতেই থাকিবচোন মোবাইলটো দিলে কামেই নহ'ব এনে কথা পাতি থাকিলে হ'ল অফিচত গ'লে ধন ভাত খাইছা ধন ব্ৰেকফাষ্ট কৰিছা পানী খাইছা কৈ থাকিলেই হ'ল আৰু নে কি কোৱা কালত লাইন মাৰি আছে কি বাবু ধন লাখ টকীয়া মোবাইল মানে অসমীয়া গহনাটো দিব পাহৰি গৈছিলে চ' এতিয়া লাষ্টত পিন্ধাই দিলে এয়া পিন্ধাই আছে মানে ধুনীয়া লাগিছে ধুনীয়া লাগিছে দেই ধুনীয়া লাগিছে মিষ্টাৰ ৰাজক জোৰণৰ সময়খিনিতো এৰা দিয়া নাই দেখিছেনে ভিডিঅ' কলত ব্যস্ত মিষ্টাৰ ৰাজৰ লগত মিধুস্মিতা ভগৱান আগতে খোৱা মানুহ বিচাৰি দিবি এয়া হৈছে দৰাৰ বস্তু মানে উল্টা জোৰণত আমি যাব নোৱাৰিব যিহেতু কাৰণ এদিনতে হৈছে তো এনেকৈ কইনা ঘৰক দি পঠাম মানে দৰা ঘৰক দি পঠাব দৰা বস্তুখিনি এয়া মিধুস্মিতাৰ মা আৰু এয়া হৈছে দৰাৰ জোৰণৰ বস্তু আজিয়ে দৰা ঘৰৰ মানুহক দি পঠাব দৰা চাওক মিষ্টাৰ ৰাজে ভিডিঅ' কলত এয়া কইনাক চাবৰ কাৰণে আৰু ৰাতিহে দেখিব ৰখি আছে কেনেকুৱা লাগিছে সেন্দুৰ লয় ভালে লাগিছে সুন্দৰ অনুভৱ হয়নে এগৰাকী নাৰীৰ বাবে বিয়াৰ বিহনে আদৰুৱা জীৱনত এজন ভাল সংগৰ প্ৰয়োজন ন আপোনাৰ হাজাৰ কোটি টকা নাথাকক কিয় এজন ভাল হাজবেণ্ড স্বামী এজনৰ বহুত ডাঙৰ প্ৰয়োজন হয়নে সেয়াই আৰু অনুভৱ আৰু বাৰ চেনেলটো প্লিজ আপোনালোকে ছাপোৰ্ট কৰিব দেই মই কন্যা হয় কইনা কথা শুনিব ন আজি ফাইনেলি জোৰণখন হৈ গ'ল এতিয়া কইনাই খাই আছে লাড্ডু খোৱা দেখাই দিয়া এবাৰ पछताए जो ना खाए वो भी पछताए बेटर खा के पछताए আৰু ইয়াৰ দৰা ফকাছ নহয় নেকি ফকাছ নাই এবাৰ দেখাইছোঁ দৰাৰ লগত ভিডিঅ' কলত লাগিয়ে আছে সেই আৰু মিধুস্মিতা এণ্ড মিষ্টাৰ ৰাজ সেয়ে ভিডিঅ' কলতো লাগি আছে চ' মই আপোনালোকক এতিয়া জোৰণৰ বস্তুখিনি দেখুৱাই দিওঁ এইটো ব্লগতে দেখাওঁ নে নেক্সট এটা ব্লগত দেখাওঁ মই গম পোৱা নাই কাৰণ ভিডিঅ'বোৰ শ্বুট কৰি গৈ আছোঁ যদি বেছি ডাঙৰ হয় তেতিয়াহ'লে মই চাগে বেলেগ এটা ব্লগত দেখাম কিন্তু মই জোৰণৰ কি বস্তু আছে মই গোটেইখিনি দেখুৱাই দিওঁ কাৰণ যিহেতু বেছি মানুহ নাই মই আৰু স্নেহাই আছোঁ তাই
তাই আৰু ময়ে আছোঁ জোৰোণৰ বস্তুখিনি ঠিক কৰি আছোঁ। তো ভাবিছোঁ আপোনালোককো দেখুৱাই দিওঁ মিষ্টাৰ ৰাজেনো তাইক জোৰোণত কি দিছে। সঁচাকৈ লাখ টকীয়া বস্তু দিছেনে এতিয়া গম পাব আপোনালোকে। না হেল্ল' দিয়া তুমি আনবক্সিং কৰি দেখাই দিয়া নেকি? আৰু দৰা ঘৰে মোক জোৰোণত কি দিছে এইটো দেখুৱাব বিচাৰিছোঁ। আৰু বাৰ চেনেলতো মোৰ মেমৰি হৈ থাকিব হয়নে? আৰু আজি যিহেতু মই ভিডিঅ' বনাব নোৱাৰিলোঁ, ইমান অসুবিধা হৈ গৈছে। মই ক্লিপছবোৰ দি দিম তোমাক। বাই দি দিব। তথাপিও মোক দৰা ঘৰে কি দিছে মৰমত, মানে ঠিক জোৰোণে হয়তো জোৰোণে হয়। দেখাও 1 2 3 গো। এই এই কাপোৰযোৰ মই বহুত ধুনীয়া 27 তাৰিখে পিন্ধিম চাগে। এয়াৰ ৰঙা, মোৰ ৰেড কালাৰ খুব প্ৰিয়। মমেণ্ট বেবী ব্লগছৰ পৰা সকলোৱে জানি থওঁ, যদি মোক কেতিয়াবা উপহাৰ দিয়ে ন ৰঙা কালাৰ দিব। এয়াৰ ৰঙা কালাৰ পাটৰ হয় আকৌ, কম দামী নহয় দেই। এইযোৰ পাটৰ কাপোৰ এইযোৰ দিছে। ইয়াতে থৈ দিওঁ। এইটো ঘাগৰা হয় ন? সেনেকৈ দিছে লেহেংগা টাইপৰ চাগে, কাৰণ যিমান ফুলি আছে লেহেংগা যেন লাগিছে। মানে আজিকালি এনেকুৱা ওলাইছে। এয়াৰযোৰ দিছে খুব ধুনীয়া। এইযোৰ দিছে য়েল্ল' কালাৰ। য়েল্ল' কালাৰো বহুত ধুনীয়া লাগে দেই সঁচাকৈ। এইযোৰ হৈছে মুগা টচ মুগা। আৰু ইয়াৰ এটা কাহিনী আছে, মই দেখুৱাই দিওঁ, খুব ভাল পাব আপোনালোকে। এই ডিজাইনটো যে মই দিছিলোঁ, ৱাও বহুত ধুনীয়া দেই সঁচাকৈ বহুত ভাল লাগিছে। দেখিছে? আৰু যিহেতু আমাৰ লাভ মেৰিজ হয়, অকণমান আমাৰ কম্প্ৰমাইজটো ডাঙৰ। দুখন ঘৰে খুব কম্প্ৰমাইজ কৰিছোঁ কিছুমান কথা। চ' এইটো বেক চাইড হয়। কেনেকুৱা লাগিছে আপোনালোকৰ? বহুত ধুনীয়া লাগিছে। যদি লাগে মোৰ পৰা শিকি ল'ব। এইটো টচ মুগা কাপোৰ দিছে। বহুত ধুনীয়া লাগিছে দেই। মই মন্দিৰ চন্দিৰত গ'লে এতিয়াতো লাগিবই ন, যিমানে আপুনি আধুনিক নহওক কিয় মেখেলা চাদৰযোৰ এগৰাকী নাৰীৰ বাবে বহুত ডাঙৰ বস্তু হয়। আৰু এইযোৰ দিছে পাৰ্পল কালাৰ, বহুত ধুনীয়া দেই এইযোৰ কালাৰো। এইযোৰ দেখুৱালোঁ। আৰু এই কালাৰটো বহুত ধুনীয়া ব্ৰাইডেল ধুনীয়া পিংক টাইপৰ ন? কি কালাৰ এইটো? ধুনীয়া বহুত ধুনীয়া লাগিছে দেই কালাৰ। আৰু এটা বস্তু কি ভাল লাগিছে জানে? সিহঁতে ব্লাউজ চাউজ চব ফিটিং কৰি দিছে ন? চিলাই তিলাই পুৰা কৰি দিছে। ভিতৰত সম্পূৰ্ণ ব্লাউজ আছে, পিন্ধিলেই হ'ল আৰু পিন্ধিলেই হ'ল। এইটো তাৰপিছত এইযোৰ কাপোৰ ইয়াতে কেৰো আহিব। খুব ভাল লাগিছে এইযোৰ কাপোৰ চা। হয় লাখটকীয়া নহয় এনেই কৈ থাকে তাই, আপোনালোকে ট্ৰল নকৰিব, তাই এনেই জমাই থাকে। এইযোৰ খুব ধুনীয়া ব্ৰাইডেলৰ কাপোৰ। এইযোৰো ধুনীয়া লাগিছে দেই। ইয়াতো পুৰা ব্লাউজ, এই ব্লাউজটো ধুনীয়া। তুমি বেক চাইডটো দেখুৱাছা, এইটো কালাৰটো বেলেগ। এই চাওক দেখিছে? মই ব্লাউজটো দেখুৱাই দিওঁ। এইটো ব্লাউজ চাওক, ধুনীয়া লাগিছে দেই। সিহঁতে চব ব্লাউজ চাউজ কৰি দিছে। মোৰ ভাগৰ ব্লাউজ লৈ গৈছিলে নমিতা বাহঁতে। আৰু এইটো বেক চাইড। এইযোৰ কাপোৰ দেখুৱালোঁ। আৰু এইযোৰ মেইন ছেটযোৰ অকণমান চাওক, এনেকুৱা মীনা কৰা দিছে। আৰু এই কাপোৰযোৰ কিন্তু মিছা নকওঁ, মিষ্টাৰ ৰাজ আৰু মই নিজে কৈছিলোঁ। কাৰণ সিয়ে কৈছে, কাৰণ এইযোৰ জীৱনৰ এগৰাকী ছোৱালীৰ বিবাহৰ বহুত ডাঙৰ বস্তু হয়। আপোনালোকে জানে এই কাপোৰযোৰ অবিহনে বিয়াখন আধৰুৱা, সকলোৱে গম পায়। গতিকে সি মোক একদম মনভূত হিচাপে দিছে। ইমানো দামী লোৱা নাই, তাকো চাব লাগিব। খুব ধুনীয়াকৈ সি যিমানখিনি পাৰে মই তাৰে আণ্ডাৰতে লৈছোঁ কাপোৰযোৰ। গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে? ভাল লাগিছে দেই, মোৰতো ভাল লাগিছে। আৰু চাদৰখন এইখন দেখাইছে এনে তোমাৰ জোৰোণত দিওঁতে যে ধুনীয়া লাগিছে দেই। আৰু সোণাখিনি দেখাই দিওঁ। এতিয়া নেক্সট আপোনালোকক সোণাখিনি দেখুৱাই আছোঁ। এতিয়া দেখাম আমাৰ লাখটকীয়া মৃদুস্মিতাই চাওক কি লৈছে। সিহঁতৰ ঘৰৰ ফালৰ পৰা এইডাল দিছে মোক সোণৰ। আৰু মই তাৰমানে বেছি ডাঙৰ বস্তু ভাল নাপাওঁ। মোৰ এইডাল আগৰ আছিলে, মই এনেকুৱা চেইনেই ভাল পাওঁ। আৰু সিহঁতক সেইকাৰণে কৈছোঁ যাতে মই অল টাইম পিন্ধিব পাৰোঁ। অকণমান চিম্পুলত দিব কৈছিলোঁ। এইটো ডিজাইন খুব ধুনীয়া লাগিছে আপোনালোকৰ চাগে, মোৰ বহুত বেছি ভাল লাগিছে। এইডাল দিছে। আৰু এয়া কাণৰ 10 টকীয়া নহয় আৰু সোণৰ হয়, চিনি পায়নে নাপায় আপোনালোকে? তাৰপিছত আৰু এইডাল যে মোৰ বহুত বেছি ভাল লাগিছে। এইডাল একদম অৰিজিনেল হয়। আৰু আপোনালোকে গমেই পাইছে দেখি বস্তুটো। এইডাল খুব ধুনীয়া, এনেকৈ গলপাতা টাইপতে থাকিব। আৰু মই যিহেতু বহুত বেছি ক্ষীণ, তো এনেকুৱাই চাগে মাথা মাৰি দিছে সিহঁতে। আৰু এইটো দিছে, এইটো মেইন দেখিছে, ইয়াতে সেন্দুৰ লাগি আছে চাওক। এইটো মোক ঘৰৰ ফালৰ পৰা দিছে, এইটো সিহঁতে দিছে দেখিলে। আৰু এয়া দেখুৱাও এতিয়া কি দিছে আপোনালোকে চাবলৈ পুৰা ৰখি আছে ন। এয়া শংখ খাৰু। শংখ খাৰুটো হিন্দু ধৰ্মৰ বিয়াৰ একদম মেইন বস্তু হয়। আৰু এয়া সোণৰ খাৰু দুপাত কৰি দিছে, খুব ধুনীয়া লাগিছে। আৰু এয়া অসমীয়া গহনা হয়, একদম খুব পিয়ৰ হয়। একদম লাগালে আপোনালোকে যদি বিশ্বাস নকৰে ন, ইয়াৰে কাটচাৰ দি দিম নে কি কয়? আৰু মোবাইলটো দিয়া দেখাই দিয়া। এনেতো দেখাইছোৱে বাৰু, মই গমেই নাপাওঁ। মিষ্টাৰ আছে ছাৰপ্ৰাইজ কৰি পঠাইছে, সঁচাকৈ কৈছোঁ। আৰু মানে মই চখ খাই গৈছোঁ। মই বিৰাট ভাল পাওঁ মোবাইল চবাইল। পেকিং চেকিং লাগি আছে। এইটো ইমান ধুনীয়া লাগিছে ন। আৰু এইটো ছেটআপ একো অনেই কৰা নাই চাগে, কৰিছে। চ' খুব ধুনীয়া 5G হয় এইটো। আপোনালোকৰ কেনেকুৱা লাগিছে ক'ব।
আজিৰ দিনটো মোৰ ভালে কুশলে গ'ল আপোনালোকে মোক আশীৰ্বাদ কৰিব মিষ্টাৰ দাস আৰু মোক অনাগত দিনবোৰ যাতে আমাৰ ভালে কুশলে যায় চ' এয়াই আছিল আজিৰ ভিডিঅ'টো চ' জোৰণ তোৰণ হৈ গ'ল এতিয়া আমি খাব বহিছোঁ এয়া খাই লৈ যাওঁ আৰু কাৰণ আকৌ ৰাতি মই আহিব পাৰোঁ নে নাই এতিয়া ভাবিছোঁ আৰু চাওঁ কি কৰোঁ আহিব পাৰোঁ নে নাই আহি আছে গৌতমে মোক ল'বৰ কাৰণে চ' ভাতখিনি খাই লওঁ খাই লৈ যাওঁ আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে এণ্ড কৰি দিছোঁ বহুত দীঘলে হৈ গ'ল যদি চেনেলটো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আৰামছে এতিয়া খাই লওঁ বাই বাই